নমস্কাৰ মই উৎপল দি ক্ৰছ কাৰেণ্ট এক্সক্লুচিভত আজি লৈ আহিছোঁ অসমৰ ইতিহাসৰ এটা বৃহৎ হাউচিং স্কেমৰ তথ্য। শেহতীয়াকৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ নামত থকা এটা হাউচিং ফ্লেটক কেন্দ্ৰ কৰি সৃষ্টি হৈছে তীব্ৰ বিতৰ্কৰ। যোৱা 19 ফেব্ৰুৱাৰীত নিয়মীয়া বাৰ্তাত প্ৰকাশিত বাতৰি অনুসৰি 2006 চনতে ভূপেন বৰাৰ পত্নী মৌচুমী বৰগোহাঁয়ে লাভ কৰিছিল নিম্ন আৰু মধ্য আয়ৰ লোকৰ বাবে নিৰ্মিত ফ্লেটৰ আবণ্টন। প্ৰদেশ কংগ্ৰেছৰ তৰফৰ পৰা স্পষ্ট কৰি দিয়া হ'ল যে ভূপেন বৰাৰ পত্নীৰ নামত থকা ফ্লেটটো ইতিমধ্যে তেওঁলোকে ত্যাগ কৰিছে। কিন্তু তাৰ পাছতে অসম চৰকাৰৰ মন্ত্ৰী পীযুষ হাজৰিকাই আজি আকৌ উভতি ধৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক। তেওঁ কয় যে 2006 চনত ফ্লেট আবণ্টন পোৱাৰ এবছৰ পাছতেই ভূপেন বৰাৰ পত্নী মৌচুমী বৰগোহাঁয়ে চাকৰি লাভ কৰিছিল, কিন্তু তাৰ পাছতো বিগত 15 বছৰে তেওঁলোকে ফ্লেটটো দখল কৰি ৰাখিছিল। কিন্তু ভূপেন বৰাৰ পত্নীয়ে হাউচিঙৰ ফ্লেট দখল কৰি ৰখা প্ৰথম আৰু শেষ ব্যক্তি নহয়। দি ক্ৰছ কাৰেণ্টৰ হাতত আহি পৰা তথ্য অনুসৰি বহু ৰাজনীতিক, আমোলা নেতাৰ অঙহী বঙহী আৰু মুধা পোতা ব্যক্তিয়ে নিম্ন আয় আৰু আৰ্থিকভাৱে দুৰ্বল লোকৰ বাবে আবণ্টিত ফ্লেট অবৈধভাৱে দখল কৰিছিল। ধনী মানুহক হাউচিঙৰ ফ্লেট আবণ্টন দিবলৈ চুপাৰিচ কৰিছিল খোদ হিমন্ত বিশ্ব শৰ্মাই। দি ক্ৰছ কাৰেণ্ট এক্সক্লুচিভত আগবঢ়াইছো অসমৰ এটি বৃহৎ হাউচিং কেলেংকাৰীৰ সবিশেষ। প্ৰতিবেদনৰ আৰম্ভণিতে আপোনালোকক দেখুৱাব বিচাৰিছোঁ এখন দীঘলীয়া তালিকা। এই তালিকাত আছে বহু ৰাজনীতিক, আমোলা নেতাৰ অঙহী বঙহী আৰু অনেক মানুহৰ নাম। তালিকাত থকা সকলো ব্যক্তিয়ে মহানগৰীৰ ঘোঁৰামৰা আৰু বৰসজাইত নিৰ্মাণ কৰা ফ্লেটৰ আবণ্টন লাভ কৰিছে। মাহে 10,000 টকাতকৈ কম আয়ৰ লোকৰ বাবে নিৰ্মাণ কৰা ফ্লেটসমূহ লাভ কৰিছে আপোনাৰ আমাৰ পৰিচিত বহু ব্যক্তিয়ে। কোনে ফ্লেট লাভ কৰিছে সেয়া জনাৰ আগতে জানি লওঁ আহক কাৰ বাবে এই ফ্লেট নিৰ্মাণ কৰা হৈছিল, কোনে এই ফ্লেট লাভ কৰিব লাগে সেই বিষয়ৰ সবিশেষ তথ্য। আপোনালোকৰ সন্মুখত এয়া ভাৰত চৰকাৰৰ হাউচিং এণ্ড আৰ্বান প্ৰভাৰ্টি এলিভিয়েশ্যন বিভাগৰ পৰা দি ক্ৰছ কাৰেণ্টে লাভ কৰা এক্সক্লুচিভ তথ্য। এই তথ্য অনুসৰি ভাৰত চৰকাৰৰ পূৰ্বৰ মিনিষ্ট্ৰী অৱ হাউচিং আৰ্বান প্ৰভাৰ্টি এলিভিয়েশ্যন গুৱাহাটীৰ বৰসজাই আৰু ঘোঁৰামৰাত নিৰ্মাণ কৰিছিল মুঠ 820টা ফ্লেট। মুঠ 51,15,00,000 টকা ব্যয়েৰে এই 820টা ফ্লেট নিৰ্মাণ কৰিছিল নেশ্যনেল বিল্ডিং কনষ্ট্ৰাকশ্যন কৰ্পৰেশ্যনে। আৰু এয়া হ'ল গুৱাহাটীৰ বৰসজাই আৰু ঘোঁৰামৰাত নিৰ্মাণ কৰা ফ্লেটসমূহৰ লে আউট ডিজাইন। দি ক্ৰছ কাৰেণ্টে লাভ কৰা তথ্য অনুসৰি ভাৰত চৰকাৰৰ এই হাউচিং প্ৰকল্প 3টা পৰ্যায়ত অসমত ৰূপায়ণ হৈছিল। 2001-2002 চনৰ ভিতৰত অনুমোদিত হৈছিল এই 3টা প্ৰকল্প। 3টা প্ৰকল্পৰ ভিতৰত আছিল 4 মহলীয়া বৰসজাই হাউচিং প্ৰকল্প, 4 মহলীয়া ঘোঁৰামৰা হাউচিং প্ৰকল্প আৰু 3 মহলীয়া হাউচিং প্ৰকল্প। আমাৰ হাতত থকা তথ্য অনুসৰি 3 মহলীয়া বৰসজাই প্ৰকল্পত আছিল আৰ্থিকভাৱে দুৰ্বল শ্ৰেণীৰ বাবে 180টা ফ্লেট, 4 মহলীয়া বৰসজাই প্ৰকল্পত আছিল নিম্ন আয়ৰ লোকৰ বাবে 320টা ফ্লেট আৰু 4 মহলীয়া বৰসজাই প্ৰকল্পত আছিল নিম্ন আয়ৰ লোকৰ বাবে 320টা ফ্লেট। নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পাছত এই ফ্লেটসমূহ আবণ্টনৰ বাবে হস্তান্তৰ কৰা হয় অসম ৰাজ্যিক গৃহ নিৰ্মাণ পৰিষদক। কিন্তু আবণ্টনৰ ক্ষেত্ৰত আৰোপ কৰা হয় কেতবোৰ বিশেষ চৰ্ত। এই চৰ্ত অনুসৰি ফ্লেট লাভ কৰিবলৈ হ'লে গুৱাহাটীত থাকিব নোৱাৰিব নিজা ঘৰ, আৰ্থিকভাৱে দুৰ্বল শ্ৰেণীৰ মাহিলী উপাৰ্জন হ'ব লাগিব 5,000 টকাতকৈ কম, নিম্ন আয়ৰ লোকৰ মাহিলী উপাৰ্জন হ'ব লাগিব 5,001 টকাৰ পৰা 10,000 টকাৰ ভিতৰত, আৰ্থিকভাৱে দুৰ্বল বা EWSৰ বাবে সংৰক্ষিত আছিল 180টা ফ্লেট, নিম্ন আয়ৰ অৰ্থাৎ LIGৰ বাবে সংৰক্ষিত আছিল মুঠ 640টা ফ্লেট। এই ফ্লেটসমূহৰ নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পাছত আবণ্টনৰ বাবে হস্তান্তৰ কৰা হয় অসম ৰাজ্যিক গৃহ নিৰ্মাণ পৰিষদক। 2006 চনৰ পৰা এই ফ্লেটসমূহ আবণ্টন দিয়া হয়। কিন্তু অসম ৰাজ্যিক গৃহ নিৰ্মাণ পৰিষদে কোন কোন আৰ্থিকভাৱে দুৰ্বল আৰু নিম্ন আয়ৰ লোকক এই ফ্লেটসমূহ আবণ্টন দিলে সেয়া জানিলে আপোনাৰো চকু কপালত উঠিব। বৰসজাই আৰু ঘোঁৰামৰাত নিম্ন আয় আৰু আৰ্থিকভাৱে দুৰ্বল লোকৰ বাবে নিৰ্মিত ফ্লেট লাভ কৰা লোকসকলৰ মাজৰ এজনৰ তথ্য প্ৰথমতে আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ। মন কৰক এই আবেদন পত্ৰখনলৈ। হাউচিং বৰ্ডৰ অধ্যক্ষলৈ দিয়া এই আবেদন পত্ৰখন হ'ল বৰ্তমান থাওৰা বিধানসভা সমষ্টিৰ বিধায়ক সুশান্ত বৰগোহাঁইৰ। মৰাণহাটৰ নিউ মহাৰাজা হোটেলৰ ঠিকনা উল্লেখ থকা এই আবেদন পত্ৰখনত সুশান্ত বৰগোহাঁয়ে নিজৰ মাহিলী উপাৰ্জন 12,000 টকা বুলি উল্লেখ কৰিছে। নিম্ন আয়ৰ ব্যক্তি বুলি পৰিচয় দি তেওঁ হাউচিঙৰ ফ্লেট বিচাৰি আবেদন জনাইছিল। সেই আবেদন অনুসৰিয়ে সুশান্ত বৰগোহাঁইক বৰসজাইত লৱাৰ ইনকাম গ্ৰুপ অৰ্থাৎ নিম্ন আয়ৰ লোকৰ বাবে নিৰ্মিত ফ্লেট আবণ্টন দিয়া হৈছিল। আপোনালোকে স্ক্ৰীণত দেখি আছে সুশান্ত বৰগোহাঁইক নিম্ন আয়ৰ লোকৰ বাবে নিৰ্মিত ফ্লেট আবণ্টন দিয়াৰ নথি আৰু হাউচিং বৰ্ডৰ লগত থকা তেওঁৰ স্বাক্ষৰ কৰা চুক্তিপত্ৰ।
কেনেদৰে ৰাজনীতিকে দুখীয়া আৰু নিম্ন আয়ৰ লোকৰ বাবে নিৰ্মিত ফ্লেট লাভ কৰিছিল তাৰ এটা মাত্ৰ উদাহৰণ আমি প্ৰমাণসহ আপোনালোকৰ সন্মুখত দাঙি ধৰিলোঁ। এইদৰে বৰসজাই আৰু ঘোঁৰামৰাত দুখীয়া আৰু নিম্ন আয়ৰ বাবে নিৰ্মিত ফ্লেট দখল কৰিছিল বহু ৰাজনীতিক আৰু আমোলাই। সুশান্ত বৰগোহাঁই তাৰ এটা উদাহৰণহে মাত্ৰ। এইবাৰ আমি আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ আন কেতবোৰ এক্সক্লুচিভ তথ্য। এই তথ্যই হাউচিং কেলেংকাৰীৰ আন এটা অন্ধকাৰ দিশ উন্মোচিত কৰিব। প্ৰথমতে মন কৰক এই পত্ৰখনলৈ। পত্ৰ নম্বৰ MOS/PND Agri/4/2004/5। পত্ৰ প্ৰেৰণৰ তাৰিখ 9 ফেব্ৰুৱাৰী 2004। অসম ৰাজ্যিক গৃহ নিৰ্মাণ পৰিষদৰ অধ্যক্ষলৈ এই পত্ৰখন প্ৰেৰণ কৰিছে তেতিয়াৰ পঞ্চায়ত গ্ৰামোন্নয়ন আৰু কৃষি বিভাগৰ ৰাজ্যিক মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। পত্ৰখনত হিমন্ত বিশ্ব শৰ্মাই লিখিছে যে হৰকান্ত কলিতা, আনছেৰ আলী আৰু শ্বাহজাহান আলীয়ে ফ্লেট বিচাৰি আবেদন জনাইছে। তেওঁলোকক হাউচিঙৰ ফ্লেটৰ আবণ্টন দিলে মই সুখী হ'ম। এতিয়া চাওক হৰকান্ত কলিতা আৰু মহম্মদ আনছেৰ আলীৰ আবেদন পত্ৰলৈ। মন কৰিব যে হৰকান্ত কলিতা আৰু মহম্মদ আনছেৰ আলীৰ ঠিকনা হিচাপে উল্লেখ কৰা হৈছে পুৰণি MLA হোষ্টেলৰ এটা ঠিকনা। এই ঠিকনাটো হ'ল অল্ড MLA হোষ্টেল, কোৱাৰ্টাৰ নং 14। এই অল্ড MLA হোষ্টেলৰ কোৱাৰ্টাৰ নম্বৰ 14তে বাস কৰিছিল তেতিয়াৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। নিৰ্বাচন আয়োগক দিয়া শপতনামাত এই কথা অতি স্পষ্টভাৱে উল্লেখ আছে। অৰ্থাৎ নিজৰ কোৱাৰ্টাৰত বাস কৰা দুজন লোকক হাউচিঙৰ ফ্লেট দিবৰ বাবে চুপাৰিচ কৰিলে। সেই অনুসৰি হৰকান্ত কলিতা আৰু আনছেৰ আলীয়ে বৰসজাই লোৱাৰ ইনকাম গ্ৰুপৰ বাবে নিৰ্মাণ কৰা ফ্লেট লাভ কৰিলে। এইবাৰ মন কৰক আন এখন পত্ৰলৈ। পত্ৰৰ নম্বৰ MOBLIQ/SOBLIQ/FW/ZD/IT/ST/4/404। পত্ৰখন প্ৰেৰণৰ তাৰিখ 2008 চনৰ 2 ছেপ্টেম্বৰ। পত্ৰখনত হাউচিঙৰ ফ্লেট আবণ্টন দিবলৈ তেতিয়াৰ স্বাস্থ্য, পৰিয়াল কল্যাণ আৰু গুৱাহাটী উন্নয়ন বিভাগৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চুপাৰিচ কৰিছে এজন চিকিৎসকৰ নাম। চিকিৎসকজনৰ নাম ডাক্তৰ ধনেশ্বৰ কলিতা, সেই সময়ৰ চৰকাৰী আয়ুৰ্বেদিক কলেজৰ অধ্যক্ষ। আয়ুৰ্বেদিক কলেজৰ অধ্যক্ষৰ কাৰ্যালয়ৰ তথ্য অনুসৰি সেই সময়ত ডাক্তৰ ধনেশ্বৰ কলিতাৰ দৰমহা আছিল 51,062 টকা। আপোনালোকে স্ক্ৰীণত সেই নথি দেখিবলৈ পাইছে। কিন্তু 51,000 টকা দৰমহা পোৱা এজন অধ্যক্ষক হাউচিঙৰ ফ্লেট দিবলৈ চুপাৰিচ কৰিছে তেতিয়াৰ স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। তাৰ পূৰ্বে মন কৰক 2004 চনৰ 25 মে'ত হিমন্ত বিশ্ব শৰ্মাই হাউচিং বৰ্ডৰ অধ্যক্ষলৈ প্ৰেৰণ কৰা আন এখন পত্ৰলৈ। পত্ৰ নং MOS/PND Agri/15/2004/300। এই পত্ৰখনত হাউচিং স্কীমৰ ফ্লেট আবণ্টনৰ বাবে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চুপাৰিচ কৰিছে আন এজন ব্যক্তিৰ নাম। ব্যক্তিগৰাকী হ'ল কুন্তল মণি শৰ্মা বৰদলৈ। তেতিয়া কুন্তল মণি শৰ্মা বৰদলৈ আছিল উদ্যোগ আৰু বাণিজ্য বিভাগৰ সহকাৰী প্ৰবন্ধক। এইদৰে হাউচিঙৰ ফ্লেট আবণ্টনত যে অবাধ ৰাজনৈতিক হস্তক্ষেপ কৰা হৈছিল সেয়া সেই সময়ৰ প্ৰভাৱশালী মন্ত্ৰীৰ এই পত্ৰসমূহেই উদঙাই দিয়ে। মন্ত্ৰীৰ পত্ৰ লাভ কৰিয়েই বহুতকে দুখীয়া আৰু নিম্ন আয়ৰ লোকৰ বাবে নিৰ্মিত ফ্লেট আবণ্টন দিছিল অসম ৰাজ্যিক গৃহ নিৰ্মাণ পৰিষদে। এইদৰে ৰাজনৈতিক প্ৰভাৱত হাউচিঙৰ ফ্লেট লাভ কৰা আন এজন প্ৰাক্তন কংগ্ৰেছী আৰু বৰ্তমানৰ বিজেপি নেতাৰ পৰিচয় আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ। 2004 চনত হাউচিঙৰ ফ্লেট বিচাৰি আবেদন জনাইছিল বৰ্তমানৰ বিজেপি নেতা বিভূতি বৰঠাকুৰে। তেতিয়া তেওঁ আছিল NSUIৰ সভাপতি। সাংগঠনিক কাম কাজ চলাই যাবলৈকে তেওঁ বিচাৰিছিল নিম্ন আয়ৰ লোকৰ বাবে নিৰ্মিত এটা ফ্লেট। এইখন হ'ল বিভূতি ভূষণ বৰঠাকুৰৰ আবেদন পত্ৰ। এই আবেদন পত্ৰ ফৰৱাৰ্ড কৰিছে তেতিয়াৰ অসমৰ মুখ্যমন্ত্ৰী। মুখ্যমন্ত্ৰীৰ চুপাৰিচ অনুসৰিয়ে বৰসজাইৰ হাউচিং কমপ্লেক্সত নিম্ন আয়ৰ লোকৰ বাবে নিৰ্মিত ফ্লেট আবণ্টন দিয়া হৈছিল তেতিয়াৰ NSUIৰ সভাপতি আৰু বৰ্তমানৰ বিজেপি নেতা বিভূতি বৰঠাকুৰ। ভাৰত চৰকাৰৰ পৰা লাভ কৰা তথ্যৰ পৰা আমি আপোনালোকৰ সন্মুখত উন্মোচিত কৰিলোঁ অসমৰ ইতিহাসৰ এটা বৃহৎ হাউচিং কেলেংকাৰী। কিদৰে হাউচিঙৰ ফ্লেট আবণ্টনত অবাধ ৰাজনৈতিক হস্তক্ষেপ চলিছিল সেয়া মন্ত্ৰীৰ চুপাৰিচ পত্ৰই উদঙাই দিছে। গুৱাহাটীত ঘৰ নথকা, আৰ্থিকভাৱে দুৰ্বল আৰু নিম্ন আয়ৰ লোকৰ বাবে নিৰ্মিত ফ্লেটসমূহ এইদৰেই ৰাজনৈতিক প্ৰভাৱত বহু লোকে দখল কৰি লৈছিল। এতিয়াও ইয়াৰে বহুসংখ্যক ফ্লেট তেনে ক্ষমতাশালীৰ দখলতে আছে। সঠিক অনুসন্ধানে কেৱল ভূপেন বৰাৰ পত্নীৰে নহয় আৰু বহু ব্যাকুম লোকৰ বৃহৎ হাউচিং কেলেংকাৰী পোহৰলৈ আনিব। বিগ হাউচিং স্কেমৰ পৰৱৰ্তী প্ৰতিবেদনৰ বাবে চাই থাকিব দি ক্ৰছ কাৰেণ্ট এক্সক্লুচিভ।